বহুত দিন হ'ল আপোনালোক আপোনাৰ ভিডিঅ' গুড়ি দেখিছোঁ আপোনাৰ আপোনাৰ কমেণ্ট চলন্ত নকৰকি আপোনাক কমেণ্ট বা আপোনাক পচাৰি থকা প্ৰশ্ন উপ আলোচনা কৰিব আজিৰ প্ৰথম প্ৰশ্ন দিদী চি এফ চি কাম কৰি কিপৰ্ট দাবা আৰু কিছা বঢ়িব কেতিয়া পৰে দেখোন চি এফ চি কৈলে কমন ফেচিলিটি চেণ্টৰ যোন যি গ্ৰাম পঞ্চায়তস্তৰীয় সংঘু আপোনাৰ চি এফ চি পাই টকা আছিলে সেই জাগে চি এফ চি পাই বিভিন্ন প্ৰকাৰ জিনি কিণা যায় যি এগ্ৰিকলচৰ ইকুপমেণ্ট সব কি যায় সুড়িক যে কোনো এছ এছ জি কু তৰ এগ্ৰিমেণ্ট কৰি দিয়া যায় সেগ্রিমেন্টে উল্লেখ থাকে যে সে প্রতি প্রতিরস কেউ গোটে তারিখে সে টঙ্কা যা ইনকম হব সে খরচ যেমি সে রিজল্যুস খরচ যাই কি বাকি টঙ্কা সে জিপিএলএফ দেবে বা কে পরসেট ইনকমর কত পরসেট দেবে যা তাঁর জিপিএলএফ ডিসাইড হয়ে সেই টঙ্কা সে প্রতি মাস কি মাস মাস কি যা রিজল্যুস করবে বা যা এগ্রিমেন্ট করে সেই হিসাবে জিপিএলএফ লাইভলিউড একউন্টরে ডিপোজিট করা পড়ায় এতিয়া যাওঁ বান্ধিবা পৰে যিহেতু সেইটা জিপিএল এফ ৰ লাইভলিহুড একাউণ্টে ডিপজিট কৰিবে সেইটো হি হ'ব জিপিএল এফ ৰি এফ চি বা লাইভলিহুড্ৰ তৰ ইনকম নেক্সট প্ৰশ্নটি হ'ল জিপিএল এফ সভানেত্ৰী কাম কণ এমবিকে চি আৰ পি মানুহ কিপৰি কাম কৰোঁ জিপিএল এফৰ সভানেত্ৰী বা প্ৰেছিডেণ্টৰ কাম হ'ল জিপিএল এফৰ সমস্ত মিটিং বা সভা কুৰিচাাল কৰবে আৰু জিপিএল এফ্ৰে যাচু আলোচনা হৈ থাকিব সেই পি এল এফ জিপিএল এফ বা তৰ জি বা ইউ ডিচন নেথিব সেই ডিচন অনুসাৰে সুড়িক কাৰ্যকাৰী হ'ল কি নাই সেইবোৰ তদাৰক কৰোঁ যিপিএল এফ কুৰিপ্ৰেজেণ্ট কৰিব বিভিন্ন লেবেলি জিপি এল এফ কু ৰিপ্ৰেজেণ্ট কৰিব যদি বাহু কি আছিল তাহ'লে জিপিএল এফ্ৰে কণ অঁ তাৰ কোন একাউণ্ট কিন্তু দৰমা পাইলে ন পাইলে জিপি এল এফ ৰণী যিপৰি পচাৰিব বা জিপিএল এফ ৰ বিষয়ে কহা জিপি এল এফৰ ডিটেলছ বাহু যি আছে তাৰ সামনেৰে কহা পি যদি ব্লক অধিকাৰী কিষ্ট্ৰিক লেবলু আছে প্ৰেছিডেণ্ট কু জিপিএল এফ বিষয়ে তাক অৱগত কৰবাব পাৰিব প্ৰেছিডেণ্টৰ নিহতি মেন কাম হচ্ছে সে প্রত্যেক বৈঠক সে পড়াশনা করবে বৈঠক পরিচালনা সময় সে আ প্রশ্ন পচার সিআরপি মানুষ কিপর কাম করাইবে এই যে বৈঠক পরিচালনা যে সময় সে করবে সেই সময় সে এমবিকে সিআরপি মানুষ ব্লক রু যা নির্দেশ সেই নির্দেশ অনুসারে সে ঠিক ভাবে কাজ কি না সে কাম সেই হিসাবে সে কাজ কি না তাহা সেই সে আলোচনা করাইবে যি জি পি এল এফ মানে যি ৰিভ মিটিং হু সেই ৰূ মিটে এমবিকে তৰ প্ৰচৰ যি কাৰ্যবিবৰণী দাখল কৰিবলৈ ঠিক ভাৱেৰে কাৰ্য কৰি নাই সবুন্দে চি আৰ পি মানৰ কাৰ্য বৰণী তিচাব যা কাৰ্যথা দেখিব প্ৰত্যেক সময়ৰে ব্লক অধিকাৰী আছু বিভিন্ন কাৰ্যকুচাৰুৰূপে পালন হ'ব নাই তাহিব চেনেল টি প্ৰথম থৰপ দেখুৰা ছব্সক্ৰাইব কৰি নিখেৰে থকা ঘণ্টি চিহ্নীক টিপি অল বটনক প্ৰেছ কৰি দিয়ন্তু ত'লে আপোনাৰ মোৰ আগামী ভিডিঅ'ৰ নোটিফিকেচন ঠিক সময়তে পাৰিব নেক্সট প্ৰশ্নটি হ'ল

দিদী এছ এচজি গ্ৰুপে নূ কৰি মিশিলে চি আৰ পি চি এম ৰে পকেই হ'ব কি দেখোন আপোনাৰ যদি এছ এছ জিৰে নূ কৰি মিছুচিপিএমে আবেদন কৰিবলৈ আপোনাৰ জি পি এল এফ্ৰে যে চি আৰ পি পাই আবেদন বাহু বা যেতিয়া আডভৰ্টাইজমেণ্ট বাহুচি আপোনাৰ এছ এচজিৰে সেই আডভটাইজমেণ্ট বাহাৰ পূৰ্বৰ ৰৈ থোৱা নিহাতি আৱশ্যক যদি আডভৰ্টাইজমেণ্ট পূৰ্বৰ আপোনাৰ এছ এছ জিৰে চামিল হৈ আৰ পি চি এম আবেদন কৰি পাৰিব

কিন্তু সেই উল্লেখ নাই যে ডিজি শক্তি মানৰ পাৰিশ্ৰমিক বা দৰমা কেতে এতিয়া পুনি সেই চিঠিৰে উল্লেখ থাকে যে যদি যি জিপিএল এফ হৈ কি আমাৰ এন এছ চি বা মিচিপা এৰিয়া মানকেৰে ৱাৰ্ডে প্ৰি ৱাৰ্ডৰো সেই চাৰিজণ আক্ট এছ এছ জি মেম্বৰ কুকি ডিজি শক্তি কাম হ'ব বা সেনে ডিজি শক্তি কাৰ্য কৰি পাৰিব যদি আপোনাৰ জিপিএল এফ জিপিৰে জিপিএল এফ ফৰ্মচন হৈনা তাৰ আক্ট এছ এচি মেম্বৰ হিচাপে আপোনাৰ ডিজি শক্তিৰে আৱেদন কৰি পাৰিব বা আপোনাৰ যিয়ে জিপি লিডৰ অ

তহ'লে আপোনাৰ আপোনৰ ব্লক অধিকাৰী সৈতে যোগাযোগ কৰোঁ আপোনালোকৰ আইডিৰে হোৱেত এছ এচি বা ভিলেজ এছাইন হৈ নথিব যদি আপোনৰ আই ডিৰে এছাইন হৈ নথিব এছ এচ জি বা ভিলেজ ত'লে নোট ফাউণ্ড মেছেজ আচিব নেক্সট প্ৰশ্নটি হ'ল চি আৰ পি ৰ অধিকাৰ অঁ কি জিপি কু যোৱা চি এল এফ ৰ ই কাঢ়ি দবাৰ না চি আৰ পি কোনো জাগে জিপিএল এফৰ বা চি এল এফ ৰ ইভ্য মানুহ কাঢ়ি পাৰিব নাহি যদি কোনো ইচি সভ্য বৈঠক ঠিক ভাৱে আছুনা বা তাকৰ ইচি সভ্য মানৰ যা কাৰ্যসু কৰো নাহে জাগে ৰোনা খালি তৰ ই ভিতৰত অঁ তাৰ সেই চি এল এফ বা জিপিএল এফ ৰ সমস্ত ইচি সভ্য যদি চাহি ত'লে সেই ইচি সভ্য কৰি পাৰিব যিয়ে কি বৈঠক আছু না কি কোন অসুবিধা থাকিবা কিন্তু চি আৰ পি জনে কোনো বাহিৰ কৰি পাৰিব নাই নেক্সট প্ৰশ্ন লোন দিয়ে যে আপন মানে সিআইফ লোনপ এসএচ জি জিপিএলএফ কো আবেদন করি থান্তি এই যে সিআইএ লোন উপরে ভিডিও অনেক দেখলে কণ কম ডকুমেন্টস বা আপনার এগ্রিমেন্ট কেখা হব সে ডিটেলস তথাপি যে যদি সিআইএ লোন আবেদন করবে জন কহিলেন গোটি এসএচ জি কৌশি সিআইএফ লোন যায় যদি এগ্রিমেন্ট তাপেৰে এছ এছ জি ৰিজলুচন এছ এচজি ৰছবুক জেৰক্স এছ এচজিৰ ৰস সভ্যকৰ আধাৰ কাৰ্ড আৰু পাছবুক জেৰক্স গ্ৰুপ ফট' তা সৈতে আপোনালোকৰ এছ এছ জি ৰ এম আই পি এছ এচি আছেমেণ্ট লাগি থাকে এই চব ডকুমেণ্ট যদি আপোনাৰ ৰেডি কৰি জি পি এল এফ্ৰে দাখল কলে তাৰপৰা জিপিএল এফৰ ই বৈঠকৰে তাহি আপোনাৰ এছ এছ জি পাৰ নেক্সট প্ৰশ্নটি হ'ল ইউকো বেংক খাতপাৰিব

আদি আপোনাৰ কৰিব বেংকে হ'নি অংকে একাউণ্ট খোলিকি আপোনাৰ অটল পেনশন যোজনা কৰি পাৰিব কিন্তু জনে সভ্য কেৱল গোটেই হি অটল পেনশন যোজনা কৰি পাৰিব যেতিয়াবি আকাউণ্ট ঠাইলৈ সব জাগে আপোনাৰ কৰি পাৰিব নাই জই গি অটল পেনশন যোজনা কৰি পাৰিব নেক্সট প্ৰশ্ন এগ্ৰিমেণ্ট পেপৰ এছ এচ জি আনিবি পি এল এফ দিব এছ এছ জি গ্ৰুপ চি এফ লোন কিপৰি আপাৰিব গোটেই এছ এচ জি जदि सीआईएफ लोन ने चाहती जो सीआईफ लोन नाला जो एग्रीमेंट पेपर टी आवश्यक हुए ताहा एसएचजी ही भेन्डर पाखु आनी पारे ये एग्रीमेंट पेपर एग्रीमेंट पेपर आने की फिलअप कर सीआईफ लोन आवश्यक आनुषंगिक डकुमेंट देखिए जिपीएलएफ दाखल करते हैं कि एग्रिमेट टी जीपीएलएफ लिख जीपीएलएफ आउ जो एसएचजी लोन ने एसएचजी मध्य हेबो नेक्स्ट प्रश्न है ম্যাডাম পাই টুয়েলভ পরসেঁট ইন্ট্রেস দেওয়া পড়ব আমি পিএনবি কুচি দেখো ব্যাঙ্ক রু পাই লোন লোক সেই বেংকে হি আপোনাৰ জা পাৰিব যে আপোনাৰ ইণ্টাৰেষ্ট নেবে কি নাই এই যি ইণ্টাৰেষ্ট কথা আপোনাৰ ক'ত আমি এই চব বেংক টু বেংক ডিফৰ কৰোঁ ক'ৰ বেংক ইণ্টাৰেষ্ট নেওচোন কেংক নেও নাহি বেংকগুড়িকৰ লেবল যেমি গাইডলাইন আছে সেই হিচাপে কাজে কিন্তু যি আমাৰ স্পুটৰ যোজনা মিছন শক্তিৰে আছিল সেই ইণ্টাৰেষ্ট বিষয়ে সেই উল্লেখ নাই যদিবি যে ব্যাঙ্ক রু ইরে নেতেন তাহলে আপনার যেত পরিশোধ করুবেন টঙ্কাটি আপনার পরসনা যেউন্ট রু কটু থাক সেই আকাউন্ট রিটর্ন আসি যা যা মুক্তি ব্যাঙ্ক রু কিন্তু ডিটেলস জাঁয়া আপনার সেই ব্যাঙ্ক অধিকারী সহ যোগাযোগ কলে ডিটেলস জাগিপারে প্রশ্নটি হল ব্যাঙ্ক মিত্র সিলেকশন রে মার্ক কম লে এস কু অধিক দিয়া যায় কি দেখ

নহেলে বি যদি ব্যাঙ্ক পাই আপনার আবেদন করুম জন ব্যাংক মিত্র কম মার্ক রাখি এবং এস টি এস সি সার্টিফিকেট দিয়েছেন কাস্ট সার্টিফিকেট যেটা কাস্ট সার্টিফিকেট বিপিএল ইনকম এই টাইপের বিভিন্ন প্রকার ডকুমেন্ট সে মার্ক কম মার্ক রক্ষিলে মধ্য সে যদি এস টি কিংবা এস সি কাস্ট সার্টিফিকেট দিয়ে তাহলে কাস্ট মার্ক মার্কটি সে জিবে তে কম মার্ক সে পরীক্ষাতে বা তা সার্টিফিকেটে কম মার্ক থিলে মধ্য সে ব্যাংক মিত্র সিলেকশন হয়ে পারিবে। সেপর আপন মানে মোর কে মার্ক বা কেউ ডকুমেন্ট দিয়ে কে মার্ক পাইবে সে ভিডিওটি দেখে মার্কর ডিটেলস জাঁপারে নেক্সট প্রশ্নটি এলাকা সিআরপি সিএম রসি মেম্বর কাম কবে সিআরপি সিএম কার্য উপরে মো ভিডিও ଦେଖନ୍ତୁ ଜାଣିପାରିବେ ତଥାପି ଯଦି ସିଆରପି ସିଏମ୍ ତାଙ୍କର ଆଞ୍ଚଳିକ ମଞ୍ଚରେ ଥିବା ସମସ୍ତ ଏସ୍ଏଚି ସଭ୍ୟାଙ୍କର ଆର୍ଥିକ ଏବଂ ଅଣ ଆର୍ଥିକ କାରବାର କଥା ବୁଝିଥାନ୍ତି ଏବଂ ସେମାନଙ୍କର ଖାତା ପତ୍ର ଲେଖିଥାନ୍ତି ତା ସହିତ ଆଞ୍ଚଳିକ ମଞ୍ଚର ଯେତେ ସବୁ ଖାତାପତ୍ର ଅଛି ସେସବୁକୁ ଲେଖିଥାନ୍ତି ଏବଂ ଆଞ୍ଚଳିକ ମଞ୍ଚର ଭିଆର୍ଏଫ୍ ଫଣ୍ଡକୁ ମଧ୍ୟ ସେ ୟୁଟିଲାଇଜ୍ କରାଇଥାନ୍ତି ବା ଆବଶ୍ୟକ ହିସାବରେ ଜିପିଏଲ୍ ସିଏଲ୍ଏଫ୍ର ଇସି ସଭ୍ୟାଙ୍କ ସର୍ବସମ୍ମତି ଅନୁସାରେ ତାଙ୍କର ଆଞ୍ଚଳିକ ମଞ୍ଚର ଏସ୍ଏଚି ମାନଙ୍କର ଆବଶ୍ୟକତା ଅନୁସାରେ ଭିଆର୍ଏଫ୍ ଫଣ୍ଡରୁ ଲୋନ୍ ଦେଇଥାନ୍ତି এখন সমস্ত ৰেকৰ্ড পত্ৰ কোনো মেণ্টেন কৰি থাকে তাৰপৰা ইচি মেম্বৰ কণ কাম কৰবে ইমান হ'ব বৈঠকৰে যাচব আলোচনা হ'ব সমস্ত কাৰ্যকু ইমান সৰ্বসন্মতি অনুসাৰে কাৰ্যকাৰী কৰাী আগক ভিডিঅ' আছো আপোনাক মই চেনেল কু দেখু তাৰপিছত জাতিপাৰিব নেক্সট প্ৰশ্নটি হ'ল আম পঞ্চায়ত কোনো ইৰ দৰমা এপৰ্ন্ত মিলু নাই কাংকি

নিশ্চয় ভাবে এই মিটিং ফি এবং এফটিএ টঙ্কা পাবে প্রথমে আপনার জিপিএলএফ আপনার বুঝন্ত মিশন শক্তি বিভাগ তরফ এই মিটিং ফি এবং কি নাই। যদি আসলে পাইবে যদি আসি না আপনার মিশন শক্তি বিভাগের ব্লক অধিকারী সহ যোগাযোগ করতো তাহলে ডিটেলস জেক্স প্রশ্নটি হলো দিদি বিএলএফ বিষয় দিদি প্লিজ রিপ্লা रो जो डीओ जी आम शक्ति सहायिका कौन बीएलएफ रम बिके से कहर बुककिपर कौ डीटेल बीएलएफ रे आडाइजमेंट बाहि एवं बीएलएफ जो हिसो आवेदन जो बीएलएफ रो गाइडलाइन अछि से गाइडलाइन हिसाब बीएलएफ रो डीओ को सिलेक्शन नेक्स्ट प्रश्नटी है मैम आम ग्रुप लोन आनी लोन छंती ସେ କହୁଛନ୍ତି ଯିଏ ସୁଧ ବାନ୍ଧିଛି ସେ ହିଁ ଛାଡ଼ ହେଲେ ପଇସା ଛାଡ଼ ପଇସା ସେ ହିଁ ନେବ ଏଇଟା କ'ଣ ସତ କଥା କି ମୋତେ ଦେଇନାହାନ୍ତି ଦେଖନ୍ତୁ ଆପଣଙ୍କର ଏସ୍ଏଚଜିର ସମସ୍ତ ସଭ୍ୟାଙ୍କର ସର୍ବସମ୍ମତି ଅନୁସାରେ ଲୋନ୍ ଡକ୍ୟୁମେଣ୍ଟ କରାଯାଇକିରି ଆପଣଙ୍କର ଏସ୍ଏଚଜି ଟିକୁ ବ୍ୟାଙ୍କ ଲୋନ୍ ମିଳିଛି এছ এছ জি ৰ এছ এছ জি ৰ জনে সভ্য লোন নেলে মই লোনা যি আপোনালোকৰ এছ এছ জি কু দিয়া যায় সমস্ত না মানে সমস্তা চি থাকে